কালচাৰেলৰ এইবিলাক নাচ গান মিউজিক ভিডিঅ' এইবিলাক আপলোড দিব পৰা নাই, ল'লো আৰু উপায় নাই, হাতত ল'লো। চলো আমি এয়া হেৰি কৰিছোঁ, মানে অকট উপায় নাই, লকডাউনত তাৰপৰা থাকি থাকি স্বাস্থ্যবিলাক বেয়া লাগিছে, মোৰ ভতিজা পুৰা ৱৰ্কআউট কৰি আছোঁ, চাওঁ কিমান দূৰ পাৰোঁ নিজৰ স্বাস্থ্যটোক অলপ সময় দিব লাগে ন, এয়া বেয়া ৰাস্তা পালোঁ, বেয়া ৰাস্তা পালোঁ, বেয়া পালোঁ, গাঁৱৰ ৰাস্তা উপায় নাই আৰু, এই চাবা চাবা পৰি চাবা ঘটিছে, কিন্তু মতকৈ আগত বহুত গৈ আছে, উপায় নাই, মোৰ বেছি বেছি গৈ আছোঁ, কেমেৰা লৈ আছোঁ, দৌৰি আছোঁ। আপোনালোকেতো ভাবিছে আজি কি মানে ব্যায়াম কৰি আছে, দৌৰি আছে, উপায় নাই, মানে ডান্স কৰা মানুহ ন, অলপ স্বাস্থ্য পাতি লকডাউনত থাকি থাকি স্বাস্থ্য পাতি বেয়া হৈ গৈছে, দৌৰি আছোঁ সেইকাৰণে অকণমান খীণাব লাগিব, খীণালিহে ভালদৰে নাচিব পাৰিম আৰু আপোনালোকক নতুন নতুন ডান্সৰ মিউজিক ভিডিঅ'বিলাক দিব পাৰিম। আজি অকণমান যি গতিকে ইমান দিনে ঘৰতে লকডাউনত আজ থাকিব লগা হৈছে, তো সেইকাৰণে আপোনালোকক নেক্সট টাইম মানে সুন্দৰ সুন্দৰ ভিডিঅ' বহুত দূৰ গৈ পাল বা মানে মতকৈ অকণমান পাতলা ন, অকণমান ইয়াত দৌৰিব পাৰিম। এতিয়া আমি অকণমান ৰেষ্ট ল'ম, এইয়া সি মোতকৈ আগত অলপ পাতলা না, মোতকৈ সেইকাৰণে সি অলপ আহি আগতে পালে, ভাল লাগিছে। আচলতে কি জানা, ইমানদৰে ভবাই নাছিলোঁ, তাৰপিছত কিছুমান মানে মানুহৰ এই যিবিলাক জিম কৰে, যিবিলাক মানে ব্যায়াম কৰে, তেওঁলোকে কয় নহয় নিজৰ শৰীৰটোৰ কাৰণে মানে অকণমান সময় দিব লাগে, হয় আচলতে অনুভৱ এতিয়াহে কৰিছোঁ, বহুত দেৰি হৈ গ'ল, এতিয়াহে অনুভৱ কৰিছোঁ যে নিজৰ শৰীৰটোৰ কাৰণে অলপ হ'লেও সময় দিব লাগে, সেইকাৰণে নিজৰ শৰীৰটোৰ কাৰণে অকণমান হ'লেও সময় দিছোঁ আৰু আপোনালোকেও নিজৰ শৰীৰটোৰ কাৰণে অকণমান হ'লেও মানে 10 মিনিট 15 মিনিট 20 মিনিট হ'লেও মানে সময় দিব, মিনছ মানে ব্যায়াম কিবা এটা কৰিব, তো তাকে আমি আজিৰ পৰা ষ্টাৰ্ট কৰিছোঁ। আৰু আচলতে মই আহিব খোজা নাছিলোঁ, মেইন কথাটো হ'ল মানে আমাৰ কি কি ক'ম কি ক'ম, যিবিলাক ছ'চিয়েল মিডিয়া বা ইউটিউবত দেখি থাকোঁ মটিভেট হৈছোঁ, আৰু আমাৰ ভতিজীটো আছে, সি মোক মানে কৈ থাকে যে যাব লাগে, তো সেইকাৰণে আহিছোঁ, আজি ধুনীয়া গাঁৱৰ ৰাস্তাতে ফুৰি আছোঁ, আৰু তাৰ ওচৰতে স্কুল এখন আছে আমাৰ জন বস্কো স্কুল, বিখ্যাত বকৰ ইংলিছ মিডিয়াম, আমি আকৌ ষ্টাৰ্ট কৰিম, মানে অকণমান সময় ৰেষ্ট ল'লোঁ, আকৌ ষ্টাৰ্ট কৰিম, এই ৰাস্তাত চেলো হেল্ল' এইটো কি কি ইয়াত, এইটো কি সোমাব পাৰিনে, হা খোলা আছেনে বা চাচোন, হয় নেকি, এতিয়া মই ক'ত যাব লাগিব আৰু, মানে দিগদাৰ হৈ যাব নহ'লে, মই ক'ত ইয়াত, ঠিক আছে এই গৈ আছোঁ, লাহে লাহে স্কুলত সোমাম আমি, জন বস্কো স্কুলত, আৰু যদি কোনোবাই গালি পাৰে আৰু খতম, এইয়া স্কুল কেম্পাছ, জংঘল হৈ গৈছে, ইমান দিন কি ধুনীয়া, কেতিয়াবা আহিব আপোনালোকে চাব, এই কিমান ধুনীয়া গ্ৰীণ, কি নাম, ডন বস্কোৰ জন্ম 1815, তাৰপিছত এইটো কেতিয়া বনাইছিল দেখুৱাইছে এইটো মূৰ্তিটো, বাহ বঢ়িয়া, এওঁৰ নামতে কৰা হৈছে ন স্কুলখন, বকুৰ ডন বস্কো স্কুল, আজিকালিকে আমাৰ ভতিজাটো ইয়াতে পঢ়ে আৰু মই অহাই নাছিলোঁ আচলতে, সৰুতে আহিছিলোঁ, কিন্তু এনেকুৱা যে ডেভেলপ হৈছে, ইমান ধুনীয়া সুন্দৰ হৈছে, আপোনালোকে আহিব, এনেও ভাল লাগে, আমি যেনেকৈ সোমাই সোমাইছোঁ মনে মনে, আৰু যদি কোনোবাই দেখে বা প্ৰিন্সিপালে দেখে হয়তো বেয়া পাব পাৰে, যিয়ে নহওক আমি মানে ব্যায়াম কৰিব আহিছোঁ, এতিয়া আকৌ আমি সেই গাঁৱৰ লোকেশ্যনত যাম, চলো এইয়া, এই চা কি ধুনীয়া বাচ্ছাবিলাকে চাইকেল চলাই আছে, চলা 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 চলা, আমাক চলাব দিবনে, নিদিয়া কিয়, হা সেইখন চলাম মই দেই, নামটো ক'ব লাগিব, অনুপ কি, অনুপ দাস, ৰাভা, হা হাজং মানুহ, স্কুলত যোৱা নে নোযোৱা, কোনখন স্কুলত, শংকৰদেৱ, বঢ়িয়া, চেলো এতিয়া আমি আকৌ কামি গৈছোঁ,
কামবিলাক দেখাব লাগিব ন, তেতিয়াহে গম পাব, নহ'লে মিছা কোৱা বুলি ভাবিব। খামি গৈছোঁ, ভালো লাগিছে, ভাগৰ লাগিছে, অলপ দৌৰিছোঁ, অলপ ৰেষ্ট লৈছোঁ, নহ'লে কণ্টিনিউ নোৱাৰোঁ না। ঠিক আছে, আমি যাই আছোঁ, এটা ধুনীয়া গাঁৱৰ মানে প্ৰাকৃতিক দৃশ্য দেখাম দেই। ৰাতি আহিলে পুৰা ভয় লাগিব দেই, তাৰমানে ইয়াত কাৰেণ্ট টাৰেণ্টৰ একো ব্যৱস্থা নাই, কেতিয়াবালৈকে আহিলেও ৰাতি নাহিব, আৰু ৰাস্তা অকণমান মানে বেয়া আছে, গাড়ী ঘোঁৰা তেনেকৈ নচলে চাগে। সেইখন আহিলোঁ অকণমান আগতে, সেইখন কিবা হাজং মানুহে থাকে তাতে, মানে চৰকাৰে আনি পেলাই তেওঁলোকক তাতে দিছে, আগতে হয়তো ক'ৰবাত ক'ৰবাত আছিলে কিন্তু চৰকাৰে তাতে সংস্থাপন কৰি দিছে আজি বহু বছৰৰ আগত, আমি সৰু সৰু থাকোঁতে গম পাওঁ আৰু। লিখিছে জংঘল হাতী চাতি ওলালে ঠিক নাই, হাতী চাতি ওলালে হাতী চাতি ওলাই বুলি কয়, হাতী ওলাব লাগিলে দিগদাৰ, যিয়ে নহওক হাতী আৰু আমাক কি কৰিব, কিয়নো তেওঁলোকক যেতিয়া আমি অন্যায় নকৰোঁ, তেওঁলোকক যেতিয়া আমি একো মানে ক্ষতি নকৰোঁ, তেতিয়াহ'লে আমাক কি ক্ষতি কৰিব। বহুতৰ ভুল ধাৰণা, বহুতে কিবা কিবি কয়, মানে সেই সাপক লৈ কয়, মানে সাপে সাপক মাৰি পেলাই, আচলতে মাৰি পেলাব নালাগে, তো সেইকাৰণে একো নাই, প্ৰকৃতিৰ বস্তু প্ৰকৃতিৰ তাত, মানুহৰ বস্তু মানুহৰ তাত। আমি এতিয়া গৈ গৈ আৰু মেইন ৰাস্তা পাম আৰু, এতিয়া এতিয়া খোজকাঢ়িছোঁ অকণমান, তাৰমানে গধূলি হ'ব আৰু লাহেকৈ। ঠিক আছে, ক'ত ক'ত যদি তই পেচাব কৰিবি, আৰে পিছফালে যা, কেমেৰাৰ পিছফালে যা, আগফালে কিয়, কেমেৰাৰ পিছফালে যা, পেচাব কৰিব, হে হৈছে নাই, আনাহা কিয় সোনকালে, বা ইমান সময় পেচাব কৰে ন, হাতী খেদিব মানে ৰাস্তা, মানে একদম এখন ধুনীয়া দলং, ধুনীয়া দলঙেদি পাৰ হ'ম, আপোনালোকে চাই থাকক দেই, এইখন দলংখন আপোনালোকে দেখা নাই কেতিয়াও, আমি উপায় নাই, এইয়া আছিল দলংখন, দলং আছিল নহয় ৰাস্তা, এতিয়া আমাৰে বিপদ, এই চেণ্ডেল ল'লোঁ আৰু, উপায় নাই, হাতত ল'লোঁ, চলো চলো আৰু, উপায় নাই আৰু, এই গাঁৱৰ ৰাস্তা এইবিলাকে ভাল লাগে আৰু, কিবা এটা বোকা পানী খচি হয়নে, তেতিয়াহে গাঁৱৰ গাঁৱৰ যেন লাগে, এই লাহে লাহে চাবা পিছলৈ কৰবা, ৱাও ৱাও, একো নাই, বহুতে কিবা কিবি গালি পাৰে চৰকাৰক, একো নাই, সেইবিলাক আচলতে নতুন মাটি দিয়াৰ কাৰণে, নতুন মাটি দিয়াৰ কাৰণে আচলতে এইবিলাক হৈছে, পিছত ভাল হৈ যাব, ধুনীয়া। চলো চলো ধু ধু ভৰিবিলাক ধুই, লেতেৰা ভৰিবিলাক ধুবই লাগিব, উপায় নাই, ধুলোঁ, এতিয়া আমি ঘৰত যাম। আৰু বিশেষকৈ আমাৰ ইউটিউব চেনেলৰ দৰ্শকবিলাকক কৈছোঁ, আচলতে আমি যে এইটো ভিডিঅ'বিলাক ব্লগ বনাইছোঁ, আপোনালোকে ভাবিব পাৰে যে কি বনাইছে, আচলতে ইমান দিন যেন লকডাউন হৈ আছে, আমি মোৰ কালচাৰেলৰ এইবিলাক নাচ গান মিউজিক ভিডিঅ' এইবিলাক আপলোড দিব পৰা নাই, কাম হোৱা নাই যিহেতু ঘৰতে আছোঁ, তো সেইকাৰণে নিজৰ কৰ্মবিলাক আপোনালোকক দেখুৱাই যাম, যেতিয়া লকডাউন খুলিব, যেতিয়া মানে আমাৰ মিউজিক ভিডিঅ'ৰ কামবিলাক হ'ব, তেতিয়া আৰু আপোনালোকে ধুনীয়া ধুনীয়া মেকিং, আমি কেনেকৈ শ্বুটিং কৰোঁ, বা আমাৰ কেনেকুৱা ধৰণৰ মিউজিক ভিডিঅ'বিলাক, নতুন নতুন মিউজিক ভিডিঅ'বিলাক আপলোড দিম, তো তেতিয়াহ'লে আজিলৈ বাই বাই, আন্ধাৰ হ'ল, গুটি গুটি আহিছে পিকচাৰবিলাক, বাই বাই।